ইমান দূৰ সফল হ'ব পাৰো নাজানো কঠিয়া তুলু এইফালে মায়েতো পুৰা তুলি আছে চলমণি বদতি ইমান গধুৰ কঠিয়াখিনি মানে দাহি আনোতে অৱস্থা একেবাৰে বেয়া হৈ গ'ল সকলোকে মোৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এইফালে ওলাইছোঁ বস্তু দেখিছেনে লৈ পেলাই পুৰা বেগ ঠেগ লৈ লৈছোঁ আৰু এইফালে মূৰত মাৰিবলৈ গামোচা আজি কঠিয়া নিলে বুলি ওলাই আহিছোঁ গেটখন খুলি লওঁ ধুনীয়াকৈ অঁ পিটু তুমি থাকা আমি যাওঁ তো এতিয়া কথাটো হ'ল আমাৰ এবাৰ খেতি কৰা নাছিল কিন্তু একদম এণ্ড টাইমত একেবাৰে শেষ সময় য'ত নেকি আমাৰ গাঁৱৰ গোটেই মানুহৰ খেতি ৰুই শেষ হ'ল মায়ে ক'লে কি আমাৰ মানে গোটেইখিনি মাটি নহয় দুডৰা মাটি বোলে ৰুই থওঁ আমাৰ ন খাবলৈ লাগিব বোলে নটোকে খাবলৈ হ'ব তো ক'লোঁ হ'ব আৰু তেতিয়াহ'লে তো সেইটো সময়ত আকৌ ন খাবলৈও মন যাব যে আজি সেইকাৰণে কঠীয়া তুলিবলৈ আহিছোঁ কঠীয়া আছে কঠীয়ানিত কাৰণ আমাৰ গাঁৱৰ এইখিনি গোটেই মানুহখিনি একেলগে তাতে কঠীয়া কৰে ন থাকি গ'ল বহুতৰ তো তালৈকে যাওঁ ভণ্টি মোৰ ভণ্টি আৰু মা অলৰেডি গ'ল অথনিয়ে গ'ল আৰু মই এইফালে পূৰা চাহ তাহ লৈ আহিছোঁ কঠীয়ানিলৈ তো ব'লক দেখুৱাওঁ আপোনালোকে এনেও গাঁৱৰ মানুহৰ খেতি বাতিবিলাক থাকিলে ভাল কিন্তু আমাৰ খেতি কৰা একচুৱেলি মানুহেই নাই কাৰণ পাপা ছুটিত লৈ ঘৰলৈ আহিব নোৱাৰে যে ভণ্টি আৰু মোৰ যোৱাবাৰ বহুত কষ্ট হ'ল সেইকাৰণে এবাৰ কৰা কথা নাছিলে আৰু মামাহঁতৰ ঘৰ এইটো মামাহঁতৰ ঠিক কিনাৰতে এই দুডৰা মাটি মানে মায়ে ৰুই পেলাওঁ বুলি কৈছে কাৰণ ইয়াত পানীও মানে বহুত দেৰিকৈ হয় পানী হৈছেহে ইয়াত কঠীয়া থ'লেহি মায়ে ভণ্টিয়ে হেৰি কৰি মানে তাই তুলিলে এইখিনি এয়া পানী পূৰা লেতেৰা হৈ যাব এতিয়া তো কঠীয়ানিখন আছে সৌ তাত তো এইফালেদি মই যাব লাগিব এতিয়া বোলক আৰু এইফালে আমাৰ জেওৰাও দি শেষ হ'ল কঠীয়া মানে চবৰে ৰুই শেষেই হ'ল বাৰু আৰু এইবছৰ প্ৰথমবাৰ বোকাত ভৰি দিছোঁ দেই নমাই নাছিলোঁ জোক চোক নালাগিলেহে হৈছে আৰু সেইফালেদি যাব লাগিব সেই বাঁহজোপাৰ তলেদি যাব লাগিব কঠীয়া নিলে ইমানো নহয় এইখিনি দ নহয় এইখিনি অকল ঘাঁহে আছে বোকা নাই এইফালে গোটেই বনগুটি পেনত লাগি শেষ হ'ব এতিয়া এইফালে আহি পালোঁহি কঠীয়া নি মায়ে পূৰা কঠীয়া তুলি আছে এইফালে দু অৱস্থাটো একদম পূৰা বেয়াই হৈ গৈছে আৰু হয় নাই চলমণি বদতি মৰিবি হা ঠিকে আছে আকৌ তোৰ ৰিলচ এটা বনাই ল'ব পাৰি এইটোৰ ওপৰত এটা তাৰপৰা তোৰ মেকআপৰ ট্ৰেঞ্চেকশ্যন এটা বনাই ল'ব পাৰ এইফালে চাহৰ লগত খাবলৈ বনাইছিলোঁ পকৰি এইফালে গাখীৰ চাহ ময়ো পোৱা নাই পকৰিকে খাই লৈছোঁ চাহ তাহ খাই বৈ পিনে আজৰি ময়ো খালোঁ মায়েও খালে ভণ্টিও খালে এতিয়া কঠীয়া তুলিম কঠীয়া তুলিবলৈ একচুৱেলি অকণমান মোৰ প্ৰব্লেম হয় বাৰু ভালকৈ নাজানো আৰু হাতখনৰ কাৰণে অকণমান দিগদাৰ হয় ভণ্টিয়ে বহুত ফাষ্ট তুলি দিয়ে সেইটো মই অকণমান ট্ৰাই কৰি চাওঁ কিমান দূৰ সফল হ'ব পাৰোঁ নাজানো কঠীয়া তোলোঁ এইফালে মায়েতো পূৰা তুলি আছে কঠীয়া বতৰতে ইমানেই এভেইলেবলকৈ পাৰিলে কঠীয়া মাটি ৰুই মেলি পিনে এসোপা থাকি গ'ল এইখনে আমাৰ কঠীয়ানি বাৰী আমাৰ নহয় আৰু সকলোৰে চ' এইফালে এইখিনি ইয়াত আছে এফেৰা তাত হৈ গ'ল দুফেৰা আৰু ইয়াতো ওলাব দুফেৰামান টোটেল আমাক মানে বাৰ তেৰ ফেৰামান লাগে আৰু অলপমান এইখন তাতো কঠীয়ানি আছে তাতো আছে আৰু অলৰেডি মাটি য'ত আমাৰ ৰুব তাত আমাৰ তিনিফেয়া কঠীয়া পেলোৱা হৈ গ'ল তো আৰু তুলিবলগীয়া এতিয়া নহয় কাইলৈ যদি ৰুওঁতে দৰকাৰ হয় তেতিয়া বাৰু ক'ব নোৱাৰিছোঁ অৱস্থাটো একদম বেয়া হৈ গ'ল মইতো বেছি তোলাই নাই ইমান বেছি গৰম উঠিছে আৰু গোটেই খজুৱাইছে মানে তো যাওঁগৈ আৰু এতিয়া এইখিনি হ'লেই এনেও পতা মানুহ নহ'লে খেতি কৰিবলৈ আচলতে বেলেগ দিগদাৰ হয় আৰু আমাৰ এতিয়া কঠীয়াখিনি তুলিলোঁ তুলি পেলাই আকৌ পেলোৱাবলৈও মানে এডোখৰ আহিব লাগে বোকাত মানে অহা যোৱা কৰোঁতে কৰোঁতে ভৰিকেইটা বিষাই গৈছেগৈ এইয়া চব কাইলৈ ইয়াত ৰুব লাগিব আৰু ইয়াত ইয়াত পেলালোঁ দুফেৰা কঠীয়া
এইটো বোকা রাস্তা, রাস্তাটো যাবলৈ ইমান দিগদাৰ। বোকা রাস্তাটো আহি আহি এইফালে পালোহি, ইয়াত পাঁচফেৰা কঠীয়া পেলালোঁ। ইমান গধুৰ কঠীয়াখিনি মানে দাঙি আনোতেই অৱস্থা একেবাৰে বেয়া হৈ গ'ল। কাইলৈ কি হ'ব ভগৱানে জানে। বহুত দিনৰ মূৰত মানে এবছৰৰ মূৰত আকৌ এনেকৈ পথাৰত নামিছোঁ, বোকা খোজকাঢ়িছোঁ ন, পূৰা বিষাব চাগে ভৰি হাতবিলাক। আৰু এইফালে পানীখিনিও ইমান গৰম হৈ গ'ল। আৰু এইটো মোৰখিনি চাহ অনা মোনাটো লৈ লৈছোঁ, ঘৰলৈ আহিলোঁ আৰু দেই, নোৱাৰিছোঁ মানে, একদম গৰমত অৱস্থাটো একদম বেয়া হৈ গৈছে। কি ক'ম মানে মই নিজেই ভাবিব নাই। গা পা ধুই দিলেহে চাগে অকণমান গাটো ভাল লাগিব নেকি। আৰু মানে ৰ'দটো বেছিকৈ ওলোৱা নাই যিটো, গুপগুপনিটো ইমানেই বেছি হৈছে, কি ক'ম। মোৰ মানে এতিয়া কেনেকুৱা লাগি আছে গাটো মই ক'ব নোৱাৰিছোঁ মানে। ঘৰৰ ওচৰত আহি সেইফালে আমাৰ বৰ্তা বৰমা ৰুই আছে ঘৰৰ ওচৰত। অ' বৰ ৰুইছে, তুলি হৈ গ'ল, কাইলৈ নবুই খাবলৈ আহিব। পথাৰৰ পৰা আহি পালোহি, গা পা ধুলোঁ তিনিজনীয়ে, গা পা ধুই মেলি আজৰি। আৰু এতিয়া এয়া কোমোৰা পৰা কাটি থোৱা আছে, কোমোৰা আৰু মাছৰ আঞ্জা বনাম এতিয়া। আজি খোৱা বোৱাটো কৰা হোৱাই নাই, পথাৰত আপুনি চাহ খালোঁ, চাহ খুৱাই তো এতিয়া ধুনীয়াকৈ বনাই লওঁ কোমোৰা মাছৰ আঞ্জা, আৰু তিনিজনীয়ে খাম। কাৰণ ভাইটি গৈছে আজিৰ পৰা স্কুল, যিহেতু স্কুলবিলাক খুলিলে ন, গৰম বন্ধটো শেষেই হ'ল। আৰু এইফালে আজি ৰাতিপুৱা আমাৰ পোৱালিটোৱে জালত ধৰা মাছ, শিঙি মাছ, পুঠি মাছ, কাৱৈ মাছ, আৰু এই মাছখিনিৰে এতিয়া কোমোৰাৰ লগত ধুনীয়াকৈ বনাওঁ, জুতি লগাই খাওঁ ব'লক। আৰু অথনিৰে পৰা বনাই থকা মোৰ কোমোৰাৰ চব্জি অলৰেডি হৈ গ'ল। এইফালে আমাৰ মা, মা আজি পথাৰত কি কঠীয়া তুলি অৱস্থা কেনেকুৱা, বোলে দু খেতি কৰি খাবা বোলে তুমি, হা? আমাৰ দুৱে পিছে খেতি বাতি কৰি ভাল পায়, সেইকাৰণে ৰাতিপুৱা শুই উঠি ডাইৰেক্ট কঠীয়া তুলিবলৈ বুলিয়ে ওলাই গ'ল, হয় নাই? ভৱিষ্যত এটা আছে তোমাৰ। এইফালে মা ভাবোঁ ডাঙৰ হ'লেও পাৰিব বাৰু মায়ে। আৰু এইফালে ভাত আমাৰ কোমোৰা চব্জি, এইফালে কালি ৰাতিৰ মাংস, এইফালে মাছ, আৰু এইফালে মাছৰ পিটিকা। এখন ফেন লগাই লৈছোঁ, ধুনীয়াকৈ গোটেইকেইটাই মিলি ভাতকেইটা খাওঁ। ভাত খাই একেবাৰে আজৰি, বাচন বৰ্তনো ধুই মেলি পিনে আগফালে আহি দেখিছোঁ পূৰা ডাঙৰকৈ বৰষুণ দি আছে। মানে গমটো পালেই বৰষুণ দিয়াৰ কথা। এইফালে চাওক পূৰা মানে বগা হৈ আছে, দেখিছে পূৰা বৰষুণ, মানে ভালেই হ'ল অকণমান বৰষুণ এটা আকৌ দৰকাৰ পৰিছিলে। গছ বনবিলাক নহ'লে একেবাৰে মানে শুকাই গৈছে, ইমান এইকেইদিন ৰ'দ দি আছে। আৰু এইফালে আমাৰ এইবিলাক ইহঁতবোৰ অকণমান এতিয়া ঠাণ্ডা পাব, সকাহ পাব ন, ইমান বেছি গৰমত এইকেইদিন মানে পূৰা পানী দিয়াৰ পিছতো মৰহি মেলি গৈছিলে। আৰু এইফালে আমাৰ এলেক্স, এলেক্সৰো চাগে মনটো ভাল লাগি গৈছে নাই বৰষুণ দিলত, হয় নাই? ভাল লাগি গৈছে নাই এইফালে? এচেৰটো মানে নোমখিনি এগালমান যে অকণমান মানে বেছি গৰম পৰিলে তাৰ অৱস্থাটো একেবাৰে বেয়া হৈ যায়, নোমখিনিৰ কাৰণে তাৰ গৰমটো বহুত বেছি। তো আহিও অকণমান এতিয়া ভাল পাব। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ'ত, অতি সোনকালে লগ পাম। তো আজিলৈ বাই বাই।